নমস্কাৰ এডুকেটৰ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত আলোচনা কৰিম এবাৰ যিসকল ষ্টুডেণ্টে SSLC ক্লিয়াৰ কৰিছে অৰ্থাৎ মেট্ৰিক পৰীক্ষা তেওঁলোকে পাছ কৰিছে তেওঁলোকে কিদৰে দৰ্পণ পৰ্টেলত অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। যিহেতু তোমালোকে এবাৰ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন লওঁতে তোমালোকে চাগে গম পাইছাই যে অনলাইন তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰিহে এডমিশ্যন কৰিব পাৰিবা। গতিকে তোমালোকৰ সুবিধাৰ বাবে এই ভিডিঅ'টোত মই তোমালোকক সবিশেষ সকলো তথ্য দিবলৈ চেষ্টা কৰিম। তেন্তে ব'লা আমি আৰম্ভ কৰোঁচোন দৰ্পণ পৰ্টেলত কিদৰে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। তেন্তে পোনপ্ৰথমে তোমালোকে কি কৰিবা, গুগলত যাবা। ঠিক আছে, গুগলত গৈ তোমালোকে চাৰ্চ কৰিবা। ভিডিঅ' স্ক্ৰীনত দেখিছা তোমালোকে গুগলত গৈ এইদৰে তোমালোকে চাৰ্চ কৰিবা যে দৰ্পণ বুলি লিখি চাৰ্চ তোমালোকে দৰ্পণ বুলি চাৰ্চ কৰিবা। তাৰপিছত ইয়াত তোমালোকে দেখি পাবা প্ৰথম যিটো দেখিছা দৰ্পণ AHSCC অনলাইন বুলি ফাৰ্ষ্ট সেইটোতে তোমালোকে ক্লিক কৰিবা। এইদৰে ক্লিক কৰাৰ পিছত তোমালোকে দেখিবলৈ পাবা এইদৰে নতুন এটা পেজ খোল খাই আহিব তোমালোকৰ সন্মুখলৈ। এতিয়া তোমালোকৰ চোৱা তোমালোকে দুটা অপশ্যন দেখিবলৈ পাবা। এটা দেখিবলৈ পাবা যে ইনষ্টিটিউশ্যন প্ৰফাইল আৰু এটা দেখিবলৈ পাবা ষ্টুডেণ্ট এডমিশ্যন। যিহেতু তোমালোক ষ্টুডেণ্ট হয় তাৰ বাবে তোমালোকে কি কৰিব লাগিব, ষ্টুডেণ্ট এডমিশ্যনটোত ক্লিক কৰিব লাগিব। এতিয়া ক্লিক কৰাৰ পিছত এটা নতুন পেজ অ'পেন হ'ব। এতিয়া নতুন পেজ এটা অ'পেন হ'ব। তাৰপিছত ইয়াত ওপৰত দেখিছা তোমালোকে দৰ্পণ বুলি অসমীয়াত লিখা আছে ধুনীয়াকৈ, নহয় জানো। ইয়াত তোমালোকে দেখিবলৈ পাবা 10 ডিজিট মোবাইল নাম্বাৰ বিচাৰিছে, ডেট অফ বাৰ্থ বিচাৰিছে আৰু 4টা ডিজিট পিন বিচাৰিছে। তোমালোকে ইয়াক লৈ কোনো চিন্তিত হ'বৰ প্ৰয়োজন নাই। ইয়াত কি দিছে তোমালোকে ভালদৰে মন কৰা যে লগ ইন এজ ষ্টুডেণ্ট, অৰ্থাৎ সেইসকল লোকে কি কৰিব পাৰিব, লগ ইন কৰিব পাৰিব। সেইসকল ষ্টুডেণ্টে লগ ইন কৰিব পাৰিব যিসকলে অলৰেডি ৰেজিষ্টাৰ কৰা আছে। আৰু আমি এই ভিডিঅ'টোত কি আলোচনা কৰিবলৈ গৈছোঁ যে ৰেজিষ্ট্ৰেশ্যন তোমালোকে প্ৰথম এই দৰ্পণ পৰ্টেলটোত কিদৰে কৰিবা, পিছত দেখাম বাৰু লগ ইন কিদৰে কৰিব লাগে। তেন্তে চোৱা ইয়াত তোমালোকে যিহেতু একাউণ্ট নাই, একাউণ্ট এটা ক্ৰিয়েট কৰিব লাগিব। তাৰ কাৰণে এই ইয়াত যিটো দেখিছা ক্লিক হেয়াৰ অপশ্যনটো তোমালোকে ক্লিক কৰিব লাগিব। ঠিক আছে, ইয়াত মই ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ পিছত এইদৰে তোমালোকে এটা নতুন পেজ দেখিবলৈ পাবা। ইয়াত এখন তোমালোকে কি দেখিছা, ষ্টুডেণ্ট এপ্লিকেশ্যন ফৰ্ম দেখিবলৈ পাইছা। এইখনে সেইখন ফৰ্ম হয় যিখন তোমালোকে ফিল আপ কৰি অনলাইন ৰেজিষ্ট্ৰেশ্যন দৰ্পণত কৰিব লাগিব। তেন্তে চোৱা এতিয়া প্ৰথমে তোমালোকে কি দেখা পাইছা যে চিলেক্ট বৰ্ড, তোমালোকে কোনখন বৰ্ডৰ পৰা তোমালোকে মেট্ৰিক পাছ কৰিছা। তেন্তে জেনেৰেলি আমাৰ কি থাকে, সেৱা বৰ্ডে থাকে, নহয় জানো। তো সেৱা অপশ্যনটো তোমালোকে ক্লিক কৰিবা। আৰু ইয়াৰ মাজতে এটা কথা, তোমালোকে এই ভিডিঅ'টো চোৱাৰ পিছত তোমালোকে ঘৰতে মোবাইল বা লেপটপ কম্পিউটাৰ যাৰ ঘৰত যেনেকৈ সুবিধা অনুযায়ী আছে সামগ্ৰী, তাতে তোমালোকে কি কৰিব পাৰিবা, অনলাইন কৰি ল'ব পাৰিবা। ঠিক আছে, বেলেগ কোনো অনলাইন দোকানলৈ নোযোৱাকৈ এই ভিডিঅ'টো তোমালোকে ভালদৰে যদি চোৱা তেন্তে তোমালোকে নিজেই মোবাইলতে কৰিব পাৰিবা বা লেপটপতো কৰিব পাৰিবা। তেন্তে চোৱা চিলেক্ট বৰ্ডটো মই তোমালোকক ক'লোঁ। এতিয়া অপশ্যনটোত কি আছে, চিলেক্ট ক্লাছ 10th এক্সাম পাছিং ইয়াৰ। ইয়াত এতিয়া কি কৈছে চোৱা যে তোমালোকে ক্লাছ 10 এক্সামটো কোনটো ইয়েৰত পাছ কৰিছা। যিহেতু এইবাৰ তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰিবা 2024 চনত, তেন্তে ইয়াত তোমালোকে কোন চনত পাছ কৰিছা, 2024টো তোমালোকে ইয়াত দি দিবা। ঠিক আছে, এতিয়া অপশ্যন 3 দেখাইছে যে নেম অফ ক্লাছ 10th এক্সামিনেশ্যন, তোমালোকে কোনটো এক্সামিনেশ্যন পাছ কৰিছা। যিহেতু তোমালোকে এবাৰ মেট্ৰিক পাছ কৰিছা গতিকে ইয়াত তোমালোকে SSLC ক্লিক কৰিবা। এতিয়া নেক্সট নম্বৰ 4 পইণ্টটোত কি দিছে, ৰোল অফ ক্লাছ 10। যিহেতু তোমালোকে ক্লাছ 10ত তোমালোকৰ যিখন তোমালোকে এডমিট পাইছিলে সেই এডমিটত বা মাৰ্কশ্বিটতো তোমালোকৰ ৰোল এণ্ড নাম্বাৰ দিয়া থাকিব। সেই ৰোলটো ইয়াত যেনেকৈ ধৰি লোৱা ৰোলটো হ'ব কি B24 B25 এনেকৈ থাকিব নহয়, সেইটো ৰোলটো তোমালোকে ইয়াত ফিল আপ কৰিবা। আৰু ইয়াত যিটো তোমালোকৰ নাম্বাৰ দেখি পাবা, ৰোলটোৰ পিছত যিটো নাম্বাৰ আছে সেই নাম্বাৰটো ইয়াত তোমালোকে ফিল আপ কৰি দিবা। অৰ্থাৎ 0015 0056 এইদৰে তোমালোকে যিটো নাম্বাৰ থাকিব সেইটো তোমালোকে ইয়াত ফিল কৰি দিবা। নেক্সট তোমালোকৰ কি আছে, 5 নম্বৰ পইণ্টটোত টোটেল মাৰ্কছ ইয়াত অট'মেটিকেলি গুচি আহিব, 600 হ'ব। নম্বৰ 6 পইণ্টটোত কি দিয়া আছে যে মাৰ্কছ অবটেইন, তোমালোকে 600 ভিতৰত কিমান নম্বৰ পাইছিলে ইয়াত তোমালোকে লিখি দিব লাগিব। তাৰপিছত আছে 7 নম্বৰ পইণ্টটোত পাৰ্চেণ্টেজ অফ মাৰ্কছ ছিকিউৰ্ড ইন 10th বৰ্ড এক্সাম, তোমালোকে মেট্ৰিকত অৰ্থাৎ তোমালোকে মেট্ৰিকত কিমান নম্বৰ পাইছিলা। যিহেতু ইয়াত তোমালোকে 6 নম্বৰ পইণ্টটোত যিহেতু লিখিছা নাম্বাৰ কিমান পাইছা, তো অট'মেটিকেলি এই 7 নম্বৰ পইণ্টটোত তোমালোকৰ পাৰ্চেণ্টেজটো আহি যাব। ঠিক আছে, তাৰপিছত আৰু এটা ইয়াত দিয়া আছে অপশ্যন চোৱা, গ্ৰেড ছিকিউৰ্ড ইন 10th বৰ্ড এক্সাম। ইয়াত যিসকলে গ্ৰেড পাইছে, যিখন বৰ্ডৰ পৰা দিছে গ্ৰেড পোৱাসকলে গ্ৰেড ইয়াত ফিল কৰিব। যদি সেৱা বৰ্ডৰ পৰা হয় তোমালোকে পাৰ্চেণ্টেজ ইয়াত অট'মেটিকেলি আহি যাব। নেক্সট 8 নম্বৰ পইণ্টটোত দিয়া আছে তোমাৰ ফুল নেমটো দিবা। আৰু ফুল নেম হওক, তোমালোকৰ এই 9 নম্বৰ পইণ্টটোত যিটো দিয়া হৈছে ডেট অফ বাৰ্থ হওক, এই সকলোবোৰ তোমালোকে যিদৰে ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, এডমিট কাৰ্ড বা যিখন তোমালোকৰ মাৰ্কশ্বিট সেইমতে তোমালোকে ফিল কৰিব লাগিব। এজ ইউজুৱেল তোমালোকে চেম টু চেম তেনেকৈ ফিল কৰি দিব লাগিব।
এতিয়া মাদাৰ্ছ নেম আছে, মাদাৰ্ছ নেম তোমালোকৰ মাৰ্কশ্বিটত কি আছে সেইটোৱে দিব লাগিব। ফাদাৰ্ছ নেম তোমালোকৰ মাৰ্কশ্বিটত যেনেকৈ আছে দেউতাৰ নাম তেনেকেই দিব লাগিব। তোমালোকৰ ইয়াত এটা অপশ্যনেল আছে, দিব পাৰা গাৰ্জেন নেম দিব পাৰা, ইমেইল ID দিব পাৰা দিওঁ বুলি যদি ভাবিছা। কিন্তু এটা কথা চোৱা, এইকেইটা নিদিলেও হ'ব, কিন্তু ইয়াত যিটো তোমালোকে দেখি পাবা, ইয়াত যিটো এই ৰঙা ষ্টাৰ মাৰ্ক দিয়া আছে, এইকেইটা কম্পালচৰি, ঠিক আছে, এইকেইটা তোমালোকে দিবই লাগিব। গতিকে এইকেইটা তোমালোকে দি দিবা, গাৰ্জেন নেম, ইমেইল ID যদি দিব বিচাৰা, নিদিলেও কোনো কথা নাই। এতিয়া নেক্সট দিয়া আছে 14 নম্বৰ পইণ্টটো 10 ডিজিট মোবাইল নাম্বাৰ। তোমালোকৰ বৰ্তমান যিটো ঘৰত মোবাইল আছে, বৰ্তমান ৰানিং অৰ্থাৎ বৰ্তমান চলি আছে, সেই মোবাইলটোৰ নাম্বাৰহে তোমালোকে দিবা। আৰু কিয় দিব লাগিব তোমালোকে সেই মোবাইলটো যিটো তোমালোকৰ বৰ্তমান চলি আছে সেইটো মই পিছত তোমালোকক কৈ আছোঁ। গতিকে 14 নম্বৰ পইণ্টটো তোমালোকে দেখিছা 10 ডিজিট মোবাইল নাম্বাৰ, সেইটো তোমালোকে দি দিবা ইয়াত, আৰু চেম নাম্বাৰটো ইয়াতো তোমালোকে ফিল আপ কৰি দিবা। এতিয়া নেক্সট আছে তোমালোকে নেশ্যনেলিটি ইণ্ডিয়ান অট'মেটিক আহিব। আধাৰ নাম্বাৰ তোমালোকে দিওঁ বুলি ক'লে দিব পাৰিবা, কিন্তু ইয়াত ৰেড ষ্টাৰ নাই, এনেকৈ মই অলৰেডি তোমালোকক কৈছোঁ সেইটো নাই, গতিকে এইটো কম্পালচৰি নহয়, দিলেও তোমালোকে দিব পাৰা, নহ'লেও পিছত যদি স্কুলৰ পৰা অফলাইন ফৰ্ম দিয়ে তাত তোমালোকে এনেও ফিল আপ কৰিবই লাগিব, ঠিক আছে। ইয়াত কোনো অসুবিধা নাই, তোমালোকে নিদিওঁ বুলি ক'লেও নিদিব পাৰা। নেক্সট আছে পেন নাম্বাৰ যদি আছে, পেন কাৰ্ড নাম্বাৰ কোনোবাই দিলেও দি দিব পাৰে। এতিয়া কিন্তু ইয়াত কি দিছে চোৱা, এড্ৰেছ ফৰ কমিউনিকেশ্যন, তোমালোকৰ এড্ৰেছ দিব লাগিব, ঠিক আছে। এড্ৰেছ লাইন 1, এড্ৰেছ লাইন 2, মই তোমালোকৰ সুবিধাৰ কাৰণে এইটো সম্পূৰ্ণ ডিটেইলত মই তোমালোকক কৈ দিব বিচাৰিছোঁ। এড্ৰেছ লাইন 1ত তোমালোকে কি দিবা, তোমালোক চিন্তিত হোৱাৰ কোনো প্ৰয়োজন নাই। এড্ৰেছ লাইন 1 এণ্ড এড্ৰেছ লাইন 2 কি হয় নহয় জানো। এড্ৰেছ লাইন 1ত তোমালোকে দিব পাৰা তোমালোকে গাঁও বা টাউনখনৰ নাম দিব পাৰা, তাৰপিছত তোমালোকে ডিষ্ট্ৰিক্ট দিব পাৰা। এড্ৰেছ 2ত তোমালোকে কি দিব পাৰা, তোমালোকৰ পোষ্ট অফিচ কি, পুলিচ ষ্টেচন কি, পিনক'ড কি ফিল কৰি দিব পাৰা। এতিয়া নেক্সটটো যদি চাওঁ আমি, ষ্টেট দিয়া আছে, ষ্টেট কি হ'ব তোমালোকৰ দি দিবা। ডিষ্ট্ৰিক্ট তোমালোকৰ কোনটো ডিষ্ট্ৰিক্ট পৰে দি দিবা। পোষ্ট অফিচ দি দিবা, তোমালোকৰ যিটো এৰিয়াত যোনটো পোষ্ট অফিচ পৰে তোমালোকে সেই পোষ্ট অফিচটো দি দিবা। তাৰপিছত পিনক'ড দি দিবা তোমালোকৰ জেগাটোৰ। তাৰপিছত তোমালোকৰ ভিলেজ, টাউন, ৱাৰ্ড, তোমালোকে গাঁৱত যদি বাস কৰা গাঁৱৰ নাম দি দিবা, টাউনত বাস কৰিলে টাউনখনৰ নাম দি দিবা, বা ৱাৰ্ডৰ নামটো তোমালোকে দি দিব পাৰা। এতিয়া নেক্সট 20 নম্বৰ পইণ্টটোত কি দিছে, চিলেক্ট ৰিলিজন, ইয়াত তোমালোকৰ ধৰ্ম কি হয় তাৰ ওপৰত দিবলৈ কৈছে। নেক্সট আছে চিলেক্ট কাষ্ট, তোমালোকে কোনটো কাষ্টৰ হয় ইয়াত দি দিবা। জেনেৰেল হ'লে জেনেৰেল, SC ST হ'লে তেনেকৈ যাৰ যেনেকৈ যিটো হয় দি দিবা। নেক্সট আছে চিলেক্ট জেণ্ডাৰ, তোমালোকে মেল নে ফিমেল সেইটো দি দিবা। নেক্সট কি দিয়া আছে চোৱা 23 পইণ্টত, যে ৱেডাৰ বিলংছ টু স্পেচিয়েলি এবল কেটেগৰী, তোমালোকে য়েছ নে ন' দি দিবা। তাৰপিছত ৱেডাৰ বিলংছ টু টি ট্ৰাইবছ কমিউনিটি, যিসকল বাগানীয়া হয়, টি ট্ৰাইবছ কমিউনিটি হয়, তেওঁলোকে যদি বাগানীয়া হয় তেন্তে য়েছ দি দিব, আৰু নহ'লে ন' দি দিব। 25 নম্বৰ পইণ্টটোত কি কৈছে চোৱা, ডু ইউ হেভ ষ্টেট নেশ্যনেল লেভেল এক্সট্ৰা কাৰিকুলাৰ চাৰ্টিফিকেট ইন স্পৰ্টছ, কালচাৰেল, NCC এক্সেট্ৰা। যদি তোমালোকে স্কুল লেভেলত পঢ়ি থাকোঁতে যদি তোমালোকৰ ষ্টেট হওক বা নেশ্যনেল লেভেলৰ কিবা যদি এক্সট্ৰা কাৰিকুলাৰ অৰ্থাৎ স্পৰ্টছ হওক, কালচাৰেল হওক, NCC চাৰ্টিফিকেট যদি কিবা আছে তেন্তে য়েছ কৰি দিলে পিছত তোমালোকে সেই চাৰ্টিফিকেটখন ডকুমেণ্টছ আপলোড কৰিব লাগিব। এই ডকুমেণ্টছ ক'ত কেনেকৈ আপলোড কৰিব লাগিব সেইটো মই দেখাই দিছোঁ, তোমালোকক চাই লোৱা। আৰু এটা পইণ্ট দিয়া আছে তোমালোকৰ, এই যিটো ৱেডাৰ বিলংছ টু APL অৰ BPL কেটেগৰী, তোমালোকে যদি যিসকলে APL কেটেগৰীত পৰা বা যিসকল BPL কেটেগৰীত পৰা, যাৰ ৰেচন কাৰ্ড BPL হয় তেওঁলোকে BPL বুলি চিলেক্ট কৰিব, যি APL হয় APL বুলি চিলেক্ট কৰিব। এতিয়া চোৱা তোমালোকে এই যে দেখিছা আপলোড পাছপোৰ্ট চাইজ ফটো, মেক্সিমাম চাইজ 1 MB, তোমালোকে এতিয়া কি কৰিব লাগিব, তোমালোকৰ পাছপোৰ্ট চাইজৰ ফটো দিব লাগিব, ঠিক আছে। আৰু কিমানটো হ'ব লাগিব চাইজ, 1 MB। এতিয়া যিহেতু মই আগে কৈছোঁ তোমালোকে যদি ভালদৰে ভিডিঅ'টো চোৱা তেন্তে তোমালোকে কোনো অনলাইন দোকানলৈ যোৱা প্ৰয়োজন নাই, তোমালোকে ঘৰতে বহি কৰিব পাৰিবা, মোবাইলতে হওক বা লেপটপতে হওক। এতিয়া কিদৰে কৰিবা নহয় জানো। এতিয়া চোৱা মেক্সিমাম চাইজ 1 MB, তোমালোকে কনফিউজ হ'বা ন যে 1 MB কেনেকৈ বনাম। তাৰ কাৰণে তোমালোকে কি কৰিবা, গুগলত চাৰ্চ কৰিবা ফটো ৰিডিউচ আণ্ডাৰ 1 MB বুলি, তাত তোমালোকে 1 MB ভিতৰত তোমালোকৰ পাছপোৰ্ট চাইজ ফটোখন তোমালোকে তাত আপলোড কৰি দিবা। আপলোড কৰাৰ পিছত অট'মেটিকেলি 1 MB ভিতৰত আহি যাব, ঠিক আছে। নহ'লেও যিসকলে ফটোশ্বপৰ কাম অলপ চলপ জানে তেওঁলোকে ফটোশ্বপতো কি কৰিব পাৰিব, নিজৰ পাছপোৰ্ট চাইজৰ ফটোখনৰ চাইজটো কমাই ল'ব পাৰিব। নেক্সট আহিলে আপলোড 10th ক্লাছ অফ মাৰ্কশ্বিট, যিহেতু এতিয়া কি হৈছে কিছুমান স্কুলত অলৰেডি মাৰ্কশ্বিট অহা নাই, গতিকে তেওঁলোকে কি কৰিব, অনলাইন যিখন মাৰ্কশ্বিট তোমালোকে অনলাইনৰ ৰিজাল্টটো চাইছিলা তাৰ পৰা তোমালোকে প্ৰিণ্ট আউট কৰি ল'বা, আৰু সেইখনে তোমালোকে 1 MB ভিতৰত আপলোড কৰিব লাগিব, ঠিক আছে। আৰু 1 MB ভিতৰত কিদৰে আপলোড কৰিব লাগে বা 1 MB ভিতৰত ফটোৰ চাইজটো কেনেকৈ কমাব লাগে সেইটো মই তোমালোকক অলৰেডি কৈছোঁৱেই। এতিয়া চোৱা
4 ডিজিট পিন অফ ইয়ৰ চইচ। এতিয়া তোমালোকে ইয়াত কি কৰিব লাগিব, এই সকলোখিনি হৈ যোৱাৰ পিছত তোমালোকে 4টা ডিজিট, যিকোনো 4টা সংখ্যা ধৰি লোৱা তোমালোকৰ যিটো বাৰ্থ অফ ইয়েৰ অৰ্থাৎ তোমালোকৰ জন্ম চনটো 4টা ডিজিটৰ হ'ব, হয়নে? গতিকে সেইটো দি দিও তোমালোকে এই 4 ডিজিট পিনটো ক্ৰিয়েট কৰি ল'ব পাৰিবা, ঠিক আছে? ধৰি লোৱা কাৰোবাৰ হ'ল 2008 বা 2009, তেনেকৈ ইয়াত 2008 হ'লে 2008 দি দিবা, আৰু সেম সেই তেনেকৈ এইফালেও দি দিবা 2008, ঠিক আছে? 2008 এইফালেও দি দিবা। তাৰপিছত এতিয়া কি দিছে, ইয়াত এটা তোমালোকে এই বক্সটো দেখিছা, টিক কৰি দিব লাগিব। এইদৰে টিক কৰি দিয়াৰ লগে লগে কি হ'ব, প্ৰচিড টু নেক্সট বুলি আহিব। টিক কৰি দিয়াৰ পিছতে প্ৰচিড টু নেক্সট বুলি আহিব, আৰু এইদৰে কি হ'ব চোৱা, তোমালোকৰ এখন এপ্লিকেশ্যন ফৰ্মখন ফিল হৈ ওলাই আহিব, দেখিছানে? ইয়াত যিহেতু মই কি হৈছে, কোনো ব্যক্তিৰ বা কোনো ষ্টুডেণ্টৰ ফটো আপলোড কৰা নাই, সেইটো কাৰণে ফটো অহা নাই, নেম বা গাৰ্জেন নেম, ফাদাৰ্ছ নেম একো ফিল কৰা নাই, গতিকে সম্পূৰ্ণ ব্লেংক আহিছে, দেখিছানে? এইটো হোৱাৰ পিছত তোমালোকে কি কৰিবা, নেক্সট অপশ্যনটো ক্লিক কৰিবা। নেক্সট টু প্ৰচিড অপশ্যনটো ক্লিক কৰাৰ পিছত তোমালোকৰ এইটো ডেছবৰ্ডটা অ'পেন হৈ যাব, ঠিক আছে? আৰু তোমালোকৰ এই ছাইডত কি হ'ব, নিজৰ নাম আৰু ফোন নম্বৰটো আহি যাব, অৰ্থাৎ তোমালোকৰ নামত এটা ID অৰ্থাৎ একাউণ্ট ইয়াত ৰেজিষ্টাৰ হৈ গ'ল, ঠিক আছে? সেইকাৰণে তোমালোকৰ ইয়াত অপশ্যনটো দেখাই থাকিব। ইয়াত এতিয়া তোমালোকে দেখিবলৈ পাবা, এইদৰে তোমালোকৰ বিভিন্ন ধৰণৰ কলেজ আছে। A চৌধুৰী মেমৰিয়েল হাই স্কুল, তাৰপিছত আছে SC আগৰৱালা ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল, এপ্লাই এইটো দেখিবলৈ পাইছা, SC মেমৰিয়েল HS স্কুল এপ্লাই। গতিকে ইয়াত বিভিন্ন ধৰণৰ কলেজ বা স্কুল দিয়া আছে, ঠিক আছে? তাত তোমালোকে কি হ'ব, এপ্লাই কৰিব লাগিব। গতিকে ইয়াত এটা কথা তোমালোকে মন কৰিবা, মেক্সিমাম তোমালোকে 5খন কলেজতহে তোমালোকে এপ্লাই কৰিব পাৰিবা। গতিকে তোমালোকৰ যি কলেজ কেইখন তোমালোকৰ ভাল লাগে, সেই গোটেই 5খনত তোমালোকে কি কৰিব পাৰিবা, এপ্লাই কৰিব পাৰিবা। ইয়াত যদি কলেজ তোমালোকে বিচৰা কেইখন পাবলৈ অসুবিধা পোৱা, তেন্তে ইয়াত কি কৰিবা, ফিল্টাৰ কলেজ অপশ্যনটো দেখিছা, তাত তোমালোকে ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত তোমালোকৰ ইয়াত ডিষ্ট্ৰিক্ট দি দিবা, ইয়াত তোমালোকে ডিষ্ট্ৰিক্ট দি দিবা, ইয়াত তোমালোকৰ ষ্ট্ৰীম দি দিবা, আৰ্টছ ছায়েন্স কমাৰ্চ কিহত ল'ম বুলি ভাবিছা। তাৰপিছত অ'কে অপশ্যনটো ক্লিক কৰাৰ পিছত তোমালোকৰ এৰিয়া যিকেইখন কলেজ বা স্কুল আছে অট'মেটিকেলি তোমালোকৰ শ্ব' হৈ যাব, আৰু তোমালোকে এপ্লাই কৰিব পাৰিবা। গতিকে দৰ্পণ পৰ্টেলত তোমালোকে কিদৰে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে সেইটো কথা তোমালোকে নিশ্চয় বুজি পালা। এতিয়া আহোঁ, তোমালোকে ধৰি লোৱা লগ আউট কৰিলা, ঠিক আছে? তোমালোকৰ আইডিটো লগ আউট কৰিলা, এতিয়া তোমালোকে লগ ইন কৰিবা কেনেকৈ, হয় নাই? সেইকাৰণে পোনপ্ৰথমে কৈছিলোঁ, পিছত মই শিকাম লগ ইন তোমালোকে কিদৰে কৰিব লাগে। এতিয়া তোমালোকে কি কৰিবা, যি 10টা ডিজিটৰ মোবাইল নাম্বাৰ দিছিলা তোমালোকে ফৰ্ম ফিল আপ কৰোঁতে, গতিকে সেই 10টা তোমালোকে মোবাইল নাম্বাৰ ইয়াত তোমালোকে দি দিবা, তোমালোকৰ ডেট অফ বাৰ্থটো দি দিবা, আৰু তোমালোকে সেই 4টা ডিজিট পিন, যেতিয়া তোমালোকে তাত 4টা ডিজিট পিন মই যিটো কৈছিলোঁ, তোমালোকৰ বাৰ্থ অফ ইয়েৰটো তোমালোকে দি দিলেও 4টা ডিজিট পিন তোমালোকৰ ক্ৰিয়েট হৈ যাব, ঠিক আছে? তোমালোকে গতিকে যিয়ে 4টা ডিজিট পিন দিছা, সেই ডিজিট পিনটো মনত ৰাখিব লাগিব। তোমালোকৰ মোবাইলতো যাব সেই 4টা ডিজিট পিন, অনাগত দিনত তোমালোকৰ লগ ইন কৰিবলৈ সুবিধা হ'ব, সেইটো কাৰণে মোবাইল নাম্বাৰত তোমালোকৰ যাবগৈ। আৰু সেইটো কাৰণে কৈছিলোঁ মই তোমালোকক এটা ৰানিং অৰ্থাৎ চলি থকা মোবাইল নাম্বাৰহে তোমালোকক দিবলৈ, তাত যিহেতু SMS যাব। গতিকে সেই 4টা ডিজিট পিনো তোমালোকে ইয়াত দি দিবা, দি তোমালোকে লগ ইন এজ ষ্টুডেণ্টটো, অৰ্থাৎ তাত তোমালোকে লগ ইন কৰিলে তোমালোকৰ ID যিহেতু এটা ক্ৰিয়েট হৈ গ'ল, গতিকে তোমালোকৰ দৰ্পণ পৰ্টেলত তোমালোকৰ ডেছবৰ্ডটো অ'পেন হৈ যাব, আৰু তোমালোকে নিজৰ প্ৰফাইলটো অৰ্থাৎ তোমালোকে ফৰ্ম ফিল আপ কৰোঁতে ক'ৰবাত যদি কিবা ভুলো হৈছে সেইখিনি এডিট কৰিব পাৰিবা। যদি এডিট কৰিবলৈ কিবা অসুবিধা পোৱা, তাৰ ওপৰত যদি কিবা ভিডিঅ' লাগে মোক তোমালোকে কমেণ্ট কৰি জনাবা, মই নিশ্চয় তাৰ ওপৰত এটা ভিডিঅ' তোমালোকলৈ আগবঢ়াই দিম, ঠিক আছে? গতিকে আজিৰ ভিডিঅ'টোত ইমানেই আছিল। যদি তোমালোকে কিবা অসুবিধা পোৱা তেন্তে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব পাৰিবা। ধন্যবাদ।